বন্ধুসকল কুলিপ্স ব্লগৰ আন এটা ব্লগলৈ সকলোকে আদৰণি জনাইছোঁ। তো যোৱা একমাহ ধৰি ব্লগ দিব পৰা নাই কাৰণ মোৰ এক্সাম চলি আছিলে, তো এক্সামত বিজি আছিলোঁ অলপ, তো সেইটো কাৰণে এক্সাম দিলোঁ। তো আজি এপাক কনকা ৰিজৰ্ট ফালে ওলাই যাম। কনকা ৰিজৰ্ট ইয়াৰ পৰা আমাৰ 60 কিলোমিটাৰ হ'ব, 60 কিলোমিটাৰ টোটেল 120 আপ ডাউন হ'ব। কনকা ৰিজৰ্ট আছে চিৰাজুলিত, চিৰাজুলি মেইন ৰোডৰ পৰা সোমাই যাব লাগিব বহুত ভিতৰলৈ, আৰু এখন বহুত ধুনীয়া ঠাই হয়, বহুত ধুনীয়া ৰিজৰ্ট হয়। আৰু মই গৈছিলোঁ 2019ত, কিন্তু এতিয়া আৰু ডেভেলপ কৰি দিছে, বহুত ধুনীয়াকৈ বস্তু কিবাকিবি লগাইছে, তো সেয়া দেখুৱাম আৰু পুৰা মজাকৈ দেখুৱাম। তো আজি হৈছে তাৰিখ 30 ছেপ্টেম্বৰ 2021, কনকা ৰিজৰ্টলৈ যোৱা মেপ। তো এইটো মেপত 56 কিলোমিটাৰ দেখুৱাই আছে গুগল মেপত, তো ইমানখিনি আমি যাব লাগিব। আৰু আজি যাম স্কুটিত যাম, তো এইখিনি ইয়াৰ পৰা মিছন চাৰিআলি পৰা এনেকৈ গৈ গৈ ইয়াৰ পৰা আকৌ বহুত ভিতৰলৈ সোমাই যাব লাগিব। তো এইখিনি জেগা হৈছে চিৰাজুলি, ঢেকীয়াজুলি জেগা, তো ইয়াৰ পৰা যাম। তো ব্লগটো চাই যাওক। ওকেটো ওলাইছোঁ আৰু এতিয়া আছোঁ বিপি তিনিআলিত। তো প্ৰায় 30 কিলোমিটাৰ আহিলোঁ আৰু ইয়াৰ এতিয়া পাইছোঁহি চিৰাজুলি। 20 কিলোমিটাৰমান আছে আৰু এবাৰ, তো ভিতৰলৈ সোমাই যাব লাগিব নেশ্যনেল হাইৱে এইফাললৈ, আৰু এইফালে চাপ চাহ বাগান আছে। আমি এতিয়া নেশ্যনেল হাইৱে পৰা টাৰ্ণিং ল'ব লাগিব এইফালে, চিধা চিধি 15 কিলোমিটাৰ আমি সোমাই যাব লাগিব এতিয়া ভিতৰে ভিতৰে। 15 কিলোমিটাৰ যাম। তো এইফালে ৰিজৰ্টটো পালোহি আৰু এইফালে স্কুটি পাৰ্ক কৰিলোঁ। তো এইফালে ফাইনেলি পালোহি আৰু ইয়াৰ চাওক পুৰা চাহ বাগান আছে আৰু লগতে তামোল, আৰু সেইখন হৈছে মেইন এণ্ট্ৰেঞ্চ জেগা। আহি পালোহি কনকা ৰিজৰ্ট আৰু ইয়াৰ চাওক পুৰা মজা জেগা বস্তুটো, বহুত ধুনীয়া ৰিজৰ্ট এখন বনাইছে আৰু ঘূৰি বহুত ভাল লাগিছে। এতিয়া ৰ'দ পৰি আছে আৰু জেগাটো কিন্তু বহুত ধুনীয়া আৰু বহুত মজাকৈ বনাইছে, বহুত বহুত খেলা বস্তু আছে আৰু লগতে খেলিব পৰা, সৰু পোৱালি খেলিব পৰা, লগতে বটিং আছে, ফিছিঙো আছে বোলা, আৰু এইবিলাক বস্তু আছে বহুত। তো দেখাইছোঁ এটা এটাকৈ। তো এইফালে এখন ব্ৰিজ এখন আছে, ব্ৰিজখন দেখাইছোঁ, মজা এখন ধুনীয়া ব্ৰিজ, আৰু তলতে বটিং আছে বহুত। এইফালে আছে ইনডোৰ গেম জ'ন, এইফালে আছে ইনডোৰ গেম জ'ন। তো ইন জ'নটো প্ৰথম মই দেখাইছোঁ, হৰ্চ ৰাইডিং এইফালে কৰিব পাৰে কিন্তু এতিয়া হৰ্চটো ইয়াত নাই। এইফালে আছে আৰ্চাৰ, ধেনুকা খেলিব পাৰে ইয়াত, আৰু এইফালে আছে চেছ ডাঙৰ ডাঙৰ, আৰু ঘোঁৰাটো বিচাৰি পালোঁ যোনটো নাছিল ঘোঁৰা, দুটা ঘোঁৰা আছে। তো এইফালে আছে ঘোঁৰা, সেইটো এটা ঘোঁৰা আৰু সেইটো এটা ঘোঁৰা, এইটো হৈছে সৰু ঘোঁৰা, আহ ডাঙৰ ঘোঁৰা। কালে লৈ ল'লোঁ ধেনুকা আৰু এতিয়া হ'ব আৰ্চাৰী। আৰ্চাই খেলিলোঁ ট্ৰেইনত লগালোঁ এবাৰ। দিছ ইজ নেক্সট এট্ৰেকশ্যন, এইটো হৈছে চেছ, ডাঙৰ ডাঙৰ। এইটো বস্তুটো কিহৰ হয়, ভাৰী আছে কিন্তু বস্তুটো, প্লাষ্টিকৰ হয়, ভাল লাগিছে দেই।
glasses, wings on my back, stay lit like a matchstick. We ain't coming back, I swear. Just let go and see what happens. Gotta let go to see the magic happen. They got is a quick change, so we like a main phase. I just bought a new watch, time to make my wrist ring. The zero. Ooh, we can't talk bees. Ifalle jabo noi no oi akhali jabo pari akhali jabo pari ifalle so tu sab brahmo bis ba ekhon to brahmo bis khon kintu mani goise ile apni ek dear devil type manu hoy tetia hale iya brahmo bis jabo pare majote dal lusi rosi dhori dhori side dal lusi dhori pulai rosi bhori dipla jabo lai pukhuri ase ifalle bhal laise jaga to this is the brahmo bridge to iya sak viewer ifalle hor hor pahar type ase ar heya upor ase buddha dev মূর্তি বগাকে ধুনিয়া বুঝা তো ইফালে আছে এখন পাঁচ নই নদী সাইডতে বঢ়িয়া লাগিছে কিন্তু যোনটো এটা ভিউ আহিছে ন বেলেগ এটা ভিউ আহিছে তো আপোনালোকে আহিব পাৰে ইয়ালৈ কনকা রিজর্টলৈ সব জায়গাটো সাইডত পাঁচ নই নদী সাইডত ইফালে কনকা রিজর্ট তো ৰ'দটো পৰিছে দুপৰীয়া হৈ আছে আৰু এটা বাজিলে 2:30 খানাটো রেডি হল তো খানাটো খাই লওঁগে এটো ভাল লাগিছে ন তো এইফালে বহি গলো ডাইনিং হলত ফালে আছে দাদা তো এতিয়া কনকা ৰিজৰ্ট এক্সপ্লোৰ কৰিলো আৰু ভাতটো খাই লওঁ পুৰা মানে এনাৰ্জিটো পাই লওঁ কনকালৈ অহা যোনটো ৰাস্তা ৰাস্তাটো বহুত মানে মজা ৰাস্তা আৰু কনকাখনটোতো মজা হয় ৰাস্তাটো বহুত বঢ়িয়া আছে তালি এইফালে বহুত আছে আইটেম আছে কবি ফুলকবি ভাজি ৰঙালাও ভাজি বিলাহী টক এইটো কি হয় এইটো মানিমুনি টাইপৰ লাগিছে গতিকে এইটো হৈছে বুটৰ দালি এইছে পটল ফাৰি এইটো হৈছে কল পচলা আৰু এইফালে এইটো ভাত যোনটো ছিষ্টেমত দিছে তো মজাকৈ দিছে আৰু এইফালে দালি দিয়া ছিষ্টেমটো চাওঁ এইটো সৰু টিং দেখোন এইটো বা এইটো কি বস্তু এইফালে চালাড আহিছিলে আৰু এইফালে মাংস তো ভাতটো খাই দিলোঁ আৰু ভাতটো যি টেষ্টি আছিল পুৰা আইটেম বহুত দিছে তো আপোনালোকক দেখালোঁ আৰু এতিয়া ইয়া চাওক ৰ'দটো বেছি পৰিছে দুপৰীয়া হৈছে তো অলপমান আবেলি টাইপৰ হ'লে ওলাই দিম ইয়াৰপৰা তো ব্লগটো ইয়াতে এণ্ডিং কৰোঁ যদি চাই ভাল পাইছে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব নতুন ব্লগ এটা লগ পাম টিল দেন টাটা So I can't see the